বেঙ্গালোর ম্যাঙ্গো মেলা হয়ে আছে, ম্যাঙ্গো জ্যাক ফ্রুট মেলা। আৰু এইবাৰ মই প্ৰথম যাম ম্যাঙ্গো মেলাত। আৰু আজি স্পেচিয়েলটো কম এই ম্যাঙ্গো মেলা, পেপাৰত বহুত দেখি থাকোঁ, প্ৰত্যেক বছৰে হৈয়ে থাকে। এয়া আমি চাৰিজনে, আগত বাপেক পুতেক, পিছত মাক জীয়েক আহি পাইছোঁ, আহি পোৱা পাইছোঁ। আৰু ট্ৰেফিকো অলপ অলপ আছিলে ছাইডত, এয়া গেট লালবাগৰ। আজি কিন্তু লালবাগৰ ভিতৰতে পাৰ্কিং কৰিব দিছে, লাষ্ট টাইম ফ্লাৱাৰ শ্ব'ত যাওঁতে আমাৰ বাহিৰত পাৰ্কিং কৰিব দিছিলে নহয়, এইবাৰ ভিতৰত। প্ৰতি আমাৰ তিনিটাৰে টিকট ল'লে, তিনিটাৰে মিলাই 150 নে 140 হ'ল জানো, এনেকৈ লৈ পেলাই ভিতৰত পাৰ্ক কৰিবৰ কাৰণে গ'লোঁ। দেখিছোঁ ইমান মানুহ, বাপৰে বহুত। আৰু নাজানাকৈ আমি তিনিটা বেলেগে বেলেগে কাপোৰ পিন্ধো, তিনিটাৰে বগা বগা হৈ থাকিলে, একে হৈ থাকিলে। মাই চাই নিজৰ হেৰিয়াত পিন্ধিলে, মানুহজনে পিন্ধিলে, ময়ো পিন্ধিলোঁ, তাৰপাছত দেখিলোঁ তিনিটাৰে বগা। আহোঁতে আকৌ গাড়ীতহে মন কৰিলোঁ, এই যা আমি তিনিটাই যাওঁ একেই, এইবোৰ আহি আছোঁ। এইবিলাকতো থাকেই লালবাগত, এইবিলাক সদায় থাকে এই গেটৰ ওচৰত। আৰু বাকী দাম যদি জুচৰ মানে কৈছোঁ কথাটো, যদি 10 টকাৰ 20 টকা লয়, সেই সেনেকুৱা এই ওপৰৰ ফালে আছে। এইফালে যোৱাই হোৱা নাই আমাৰ কেতিয়াও। আজি ভাবিছোঁ যদি আমাৰ ভাগৰ নালাগে, আজি সিফালে পাহাৰৰ সিফালে ওপৰৰ ফালে যাম। এইটো গেটটো মানুহ ভিৰ দেখি আমি কেইটাত 1:30 বজাত গৈ পালোঁ, তেতিয়া এইখিনি গধূলাটো আৰু ভিৰ হয়, বহুত বেছি ভিৰ হয়। ৰাতিপুৱা ভাগতে যাম বুলি ভাবিলোঁ, ৰাতিপুৱা ৰাতিপুৱা কোনে আৰু ম্যাঙ্গো মেলা চাব যাব। তাৰপিছতে আৰু গৈ দেখিছোঁ এইবিলাক ষ্টল। ইয়াৰ ম্যাঙ্গো মেলাৰ এটা স্পেচিয়েলিটি কি, মানে এই যে ফটোবিলাক দিছে যে, তেওঁলোকৰ নিজৰ নিজৰ ফাৰ্মৰ ম্যাঙ্গো, আৰু কাৰ্বাইড ফ্ৰী, এই যে মেডিচিন নিদিয়ে যে, একদম মেডিচিন নিদিয়া তেওঁলোকৰ মানে গছৰ হেয়া হয় ম্যাঙ্গো হয়। কিছুমানেতো এনেকুৱা এই যে জৈৱিক সাৰবিলাক সেইবিলাকো নিদিয়া, লিখা থাকে মানে তাত, লিখি থৈ দিয়ে যে আমি একো প্ৰয়োগ নকৰোঁ সেনেকুৱা। সেইকাৰণে ইয়াৰ মেংগ'বিলাকৰ কালাৰকেইটা মানে যেনেকৈ আমাৰ গছৰ পৰা ছিঙা, ঠিক সেনেকুৱা কালাৰে, একদম যে একে কালাৰৰ মেংগ' আমাৰ যে হেৰিয়াবিলাকত পায়, ঠেলাবিলাকত এইবিলাকবিলাকত পায় যে একে ৰঙৰ, একে ধুনীয়া ধুনীয়া, সেনেকুৱা নহয়। এই যে অকণি অকণি বেবী, এইটো বেবী চুইট নে কিবা চুইট বেবী মেংগ'টোৰ নাম, ইমান ভাল পাওঁ মই, তাতেও আছে চাগে ন, ওলাই অকণি অকণি মেংগ'টো, সেইটো মানে আৰু জাবৰ নিচিনা চুপি চুপি খাই থাকিব লাগে, তাত মানে যে কাটি খাব সেনেকুৱা নহয়, তাক চেলাব লাগে, বাকলটি এৰাব লাগে আৰু চুপি চুপি খালে। এইয়া তেওঁৰ বাগান, তেওঁলোকৰ যাৰ যাৰ নিজৰ নিজৰ বাগানৰ এয়া আম, সেয়াত যেনেকৈ পোষ্টাৰ মাৰি থৈ দিছে আৰু কাউণ্টাৰ নাম্বাৰ আছে, বহুত ভাল মানে, বহুত এয়া এইজনৰ এয়া বাগানৰ আম, কিমান প্ৰাউড ফিল হয় ন। ইয়াৰ পৰা তেওঁলোকে মানে কৈও আছে যে বেংগালোৰৰ পৰা 3-4 ঘণ্টামানৰ দূৰত তেওঁলোকৰ বাগান আছে, যদি চাব যায় তেতিয়াহ'লে চাবও যাব পাৰে, সেনেকুৱাও মানে কৈ আছে তেওঁলোকে। সেয়া দিছোঁ কি, ইমান ভেৰাইটিজ আম, মই যে ৰসপুৰিটো ইমান ভাল পাওঁ নহয়, ৰসপুৰি ভাল পাওঁ, মানুহজনে ভাল পায়, এইটো আলফঞ্জ, আৰু আচৰিত ইয়াতে আলফঞ্জটো 180 দি আছে আৰু বাহিৰত 500। এয়া পুৰা লোকেল হানি আৰু কি এটা বটল, মানুহ বহুত ভিৰ আছিল, ছাইডেদি ভিডিঅ' কৰি আনিলোঁ। এই আমখিনিৰ কাষতে আছিল আৰু চাওক, আমেই দেখাইছোঁ কিমান ইমান যে নাম আমৰ, বহুত মানে নামবিলাকতো পাহৰিয়ে যাওঁ, ইমান বেছি ক'ত নাম মনত থাকিব। এইবিলাক কিবা এই যে বাথ পাউডাৰ, ফেচ পাউডাৰ, তেল আৰু কিবা বিষত মালিচ কৰা হোমমেড তেল, আয়ুৰ্বেদিক মানে, এয়া আয়ুৰ্বেদিক শ্ব'প এখন, এইখনতে যি কাণ্ড হ'ল, এইটো হাৰ্বেল বাথ শ্ব'প। এইবিলাক এইটো যে কিবা গুটি বোলে নজৰ ভাঙে, লাৰি দিলোঁ কিবা খুন থকা নিচিনা, ই ভগৱান মোক একে তেজ ওলাই দিলে নহয়, নজৰ ভাঙিল নে নজৰ লাগিলে নাজানো আৰু মই, এইসোপা বস্তু ভালকৈ বুজিও নাপায়। কানাড়াতে ক'লে, মই বোলো লওঁ নে নলওঁ নে, মই বোলো কি গুটি অলপ বেকা বেকি ধৰণৰ এনেকৈ কৰি, আকৌ এটা লাইন আমি ঘূৰিলোঁ মাজত, এইখিনি আকৌ ছাইডে দি আছে মালনাট পিকেলছ, এইবিলাক পিকেল চিকেলছ বিকে, আমৰ ইয়াতে আহিলোঁ, আম দেখি আমৰ গোন্ধ 100 টকা কেজি, এয়া
কতো ইয়াত মেডিসিন নিদিয়া এয়া আম। যদি আপোনালোকে বেংগালোরত আছে এবাৰ যাব লালবাগত। আৰু মাইচাকটো আৰু ক'ব নালাগে, এইবিলাকত গ'লেতো আইচক্ৰীম লাগিবই, মানে গৰমো আছে অকণমান, কিন্তু গৰমটো বাদ, তাইক নিছোঁ যেতিয়া তাইক দিব লাগিব, খুৱাব লাগিব। মানে এইটো যে কাঠেদি কাটি থৈছে বুদ্ধৰ মূৰ্তি, ইমান ধুনীয়া। আমি চাইডেদি যাওঁ, এয়া হোমমেড জুচ, মেংগ' আৰু গ্ৰেপছৰ, এইটো হোমমেড, মানে একো বোলে প্ৰিজাৰ্ভেটিভ একো দি নিদিয়া, 25 ৰুপিজকে এটা বটলত। আকৌ আহিছোঁ, কি ডাঙৰ ডাঙৰ আম ন, পুৰা কেঁচা কেঁচা হৈ আছে, কিছুমান পকিছে। আমি লৈছোঁ আম, কিবাকিবি ল'লোঁ, তাৰপিছত আৰু লৈ লৈ দাঙি ফুৰাও অলপ দিগদাৰ হয় ন, ৰাজপুৰি, মালগোৱা, চুগাৰ, অ' চুগাৰ বেবি, চুইট বেবি কৈছিলোঁ নেকি, চুগাৰ বেবি হয় সেই অকণি অকণিটো। এয়া তেওঁলোকৰ এয়া কাউণ্টাৰ নাম্বাৰ। বেংগালোৰত কিন্তু আমটো বহুত বহুত ভেৰাইটিজ আম পায়, আমাৰ তাতে অসমত বহুত ইমান ভেৰাইটিজ নাপায়, ইয়াত বহুত ধৰণৰ মানে আম পায় দেই। কেতিয়াবা আমৰ ছিজনত আহিবচোন, এইটো ছিজনত বিৰাট মানে, আৰু এতিয়াতো আম বেছি দামো নহয় আমবিলাকৰ, এইবিলাকক দাম আমৰ অকণমান দাম অকণমান আৰু বেছিও নহয় একচুৱেলি, আমাৰ বাহিৰত যিমান এতিয়া সেইবিলাকতো পূৰা মেডিচিন দিয়া ন, ইয়াতো মেডিচিন নিদিয়া আম, 10 টকামান বেছি আৰু সেনেকুৱা, আৰু তেওঁলোকেতো ভাড়াও দিব লাগিব সেইকাৰণে, কিন্তু মানে বঢ়িয়া আৰু কেঁচা কেঁচা। কিন্তু যদি আমি বাহিৰৰ মাৰ্কেটত লওঁ চব পকা আমেই পাব, কেঁচা একদম ওপৰটো গ্ৰীণ হৈয়ে থাকিব কিন্তু পকা, সিমান মেডিচিনৰ বস্তু খোৱাতকৈ এনেকুৱাবিলাক আনাই ভাল ন, মানুহ একদম মানে যেনে তেনে ভিডিঅ' কৰিছোঁ, মানুহ বহুত আছে, ল'বই দিগদাৰ। এয়া ছেণ্ডউইচ বনাই আছে কিবা সিহঁতৰ চুইটে আদি পেলাই, তাকে দেখিলোঁ, এই মই নহ'লে নাখাওঁ দেই, নাখাওঁ মানে কি আৰু ভাত তাত খায়ে গৈছোঁ, মন যোৱা নাই। এইবিলাকো জেক ফ্ৰুট, এয়া ফ্ৰুটছ কাটি আছে, আম, কেঁচা আম। এতিয়া যাম আমি জেক ফ্ৰুট এই মানে মেলালৈ, এইটো মেংগ' মেলা চালোঁ, এতিয়া কঁঠালৰ মেলা চাম, এইটো জেক ফ্ৰুট মেলা, এইটো ছাইডে যাব লাগিব। এই আগতে ফ্লাৱাৰ শ্ব'টোত এই যে ঘৰটো দেখিছিল তাতে হৈছিলে ন, এতিয়া ঘৰটোত একো হোৱা নাই, সেইটোত ফ্লাৱাৰ শ্ব'য়ে হয়। এইটো ছাইডে আহিছোঁ, বাপৰে বাপ, কঁঠালৰ ইয়াত মানুহ বিৰি বাট নাপায়, এই ইয়াতো আয়ুৰ্বেদিক চববিলাক বহুত আছে বহে এইবিলাকত, মই অনা নাই কিন্তু দেই, অলপ ভয়ো লাগে ন কিবা, আৰু এনেকুৱা বহাত কোনো কণ্টেক্ট কৰিমগৈ ন, কিবা যদি হৈও ওলট পালত, এই কঁঠালবিলাক এওঁলোক গ'লেই চব শেষ কৰি, এই ইয়াৰ কঁঠাল গোটা গুটি দি আছে। আমাৰ মানুহজনে সুধিছে কিমান দাম, এটা তাকে চিন্তা কৰি আছে কি কৰিব, লৈ পেলাই ইমান ডাঙৰ কঁঠালটো লৈ আকৌ এক ৰাউণ্ড ঘূৰিব লাগিব, গাড়ী আছে বহুত দূৰত, এয়া কঁঠাল খুল এয়া কৰি কৰি ওলাই ওলাই বিকি থাকে, মানুহ ওলাই বিকে। এই মই ওলাই বিকাটো ভাল নাপাওঁ, খাব বেয়া পাওঁ, মই গোটাকে আনি ঘৰত কাটি পেলাই খায়ে ভাল পাওঁ, বৰ সোৱাদ পাওঁ। এই ইয়াৰ ল'লে লৈ এতিয়া গাড়ীত থ'ব যাব, এইফালে আমো আছে, এই ককাক পিছফালেই থাকি যায়, ইমান বেছি খোজোকাঢ়িব নোৱাৰে ন, লাহে লাহে খোজকাঢ়ি থাকে। এয়া বেছি লোৱা নাই, এতিয়া এয়া লৈছোঁ আৰু ল'মগৈ, এতিয়া ঘূৰি পেলাই গৈ আকৌ আম ল'ব যাম, তেতিয়া মানে ওলাই যাওঁতে আম লৈ যাম, নহ'লে ডাঙৰ কথা আছে নহয়। এইটো ককোডাইল বনাই থৈ দিছে কাঠেদি, কি ধুনীয়া ন এইবিলাক, এতিয়া গলি চ'দা খাব বোলে গাড়ীত থৈ আহিলে, আম ল'লোঁ, আম, কঁঠাল এইবিলাক চব গাড়ীত থৈ আহিলে, এই যে ওপৰৰ পাহাৰটো দেখিছিলোঁ সেইটো গলি, উফ, গলি চ'দাটো খাইহে ভাল লাগিছে, মই ভাল নাপাওঁ এইবোৰ বস্তু, মানুহজনে আৰু মাইছা লৈ আনিলে কৈছে, অঁ খাম, মোচোঁ এই এইসোপা খাব ভাল নাপাওঁ মই, তথাপি তাৰ খালোঁ আৰু, খাই পেলাই এতিয়া সেইটা ওপৰলৈকে যাম। কেতিয়াও যোৱা নাই, ইমান বছৰ হ'ল লালবাগ আহা, আহিয়ে থাকোঁ, কিন্তু মানে এই ওপৰখিনিয়ে উঠা নাই, উঠিব মন নাযায়। আজি কৈছোঁ বলছোঁ এবাৰ চাই আহোঁ কিনো আছে ওপৰত, ইমান মানুহ থাকে। অলপ দূৰ সিফালে লেক এটা আছে লালবাগৰ, এটা ভিডিঅ'ত আগতে দেখাইছিলোঁ, এবাৰ নগ'লোঁ আৰু, মানে ককাকৈ ইমান খোজকাঢ়িব নোৱাৰে যে,
সেইকাৰণে আৰু নগ'লোঁ। এতিয়া গ'ল ককাক আগে আগে, গৈ পেলাই নোৱাৰিলে, বহি থাকিল, কৈছোঁৱে নোৱাৰিব বুলি, অকণমান ওখ আছে, তাৰপিছতে সেয়া বহি আছে। এতিয়া আমি অকণমান যাই পেলাই ঘূৰি লওঁ, সেয়া আমিও দেখা নাই কিন্তু ইমান মানুহবিলাক একেবাৰে চাই। একচুৱেলি ইয়াতে ৰিল চিল বনাব, ভিডিঅ' বনাব সেই মানুহ আহে বেছি, ইয়াতে যি দেখিছোঁ বেলেগ চাব লগা সেনেকৈ একো নাই বাৰু। এখন গেট আছে মন্দিৰৰ নিচিনা, আমি ভাবি আছিলোঁ সেয়া মন্দিৰ হয় বুলি। গেট এখন আছে, এয়াই বেক ছাইডেদি এতিয়া ঘূৰি যামগৈ, উঠি আহিলোঁ। সিমানেই বস্তু ইয়াতে, আৰু ইমান বছৰ দি চাব অহা নাছিলোঁ। নাই ভালে কৰিলে, ককাকেও নাহিলে, মায়ে চাই কৈছে ককা কিয় নাহিল, মই কৈছোঁ নোৱাৰিও নোৱাৰে, তোৰ পিঠিত ল'ব লাগিব ককা, ককা আহিব লাগিলে, সেনেকৈ কৰি এতিয়া গৈ আছোঁ। মাইছাৰ চিন্তা, ককা বহি আছেনে, মোচোঁ আছে আছে বহি আছে ককাই, সেই ইয়াক ককাক বহি আছে, তাই গৈছে একে আগবাঢ়ি। তাৰপিছতে আৰু এয়াই আৰু আমাৰ লালবাগ মেংগ' মেলা, কঁঠাল মেলা, ঘৰৰ কঁঠাল কেনেকুৱা চোতাল ভৰি থাকিছিল সেনেকুৱা কঁঠাল দেখিছিলোঁ। আৰু এতিয়া সেই কঁঠালৰ মেলা চাব আহিছোঁ। তাৰপিছতে আমি ইহঁতে গ'ল গাড়ীত, মাইছা আৰু দেউতাক গাড়ী আনিবৰ কাৰণে, আমি আৰু দুইজনে বহি আছোঁ, ককাকে মই ভাবিছোঁ ভেলপুৰি খাম, অলপ ভেলপুৰি বনাব দিছোঁ, ইমান জ্বলা, মোক মই ক'লোঁ মিডিয়াম দিবি জ্বলা, সি ভগৱানে এনেকুৱা জ্বলা দিলে, কিন্তু মজা লাগিলে খাই পেলাই, এয়া বনাই চনাই দিছে। এই আমি দুইজনীয়ে এতিয়া খাই খাই, এয়াই আছিল আজিৰ ভিডিঅ'।